हेलो एवरीवन, आज भिडियो एनेक स्टार्ट करूँ। आज मा पापार एनिवर्सरी आसे, सो हेटो कारण डिकी और मैं माहतक दिया गिफ्ट तो अपना एनेक देखा दीसो। पापाले जीन्स एटा आनिसिलो, पापा बर्थडे आमि टी शर्ट दुटा दिसिलो जेहेतु, सो हेतु कारणे एबार जीन्स एटा दि दिलो। आरो एफाले दुपरिया आमि बनुवा हिजुवात लागि गलो, जेहेतु भाद मास चलि आसिल आरो मा नामघरले हुनकाले जाय, तो मा खुवाय बुवाय पठियाबो कारणे हुनकाले बनाय मेलि आजरि होय गलो। आरो एफाले पापाय राति कारणे मास फ्राई खिनि एतिया करि दिम बुलि कयसे, जेहेतु माहातो एनिवर्सरी आसिल हे दिनाखन। तो हे आरो हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल स्माइल विथ निहारिका। आपनालोकर सकलोरे ভালনে? মই ঠিকে আছো। আজি ভাবিলু ব্লগ এটা স্টার্ট কৰিদো। আজি দিনটো কি কি কৰো? আজি উঠোতে ৰাতিপুৱা অকমান দেৰিকে উঠিলো, যেতিয়া আজি সানডে হয় আৰু আজি হৈছে বিশ্বকৰ্মা পূজা। এবাৰ বিশ্বকৰ্মা পূজা দুদিনীয়াকৈ পৰিছে বোলে। আজি ৰাতি 8টা বজাৰ পৰা ষ্টাৰ্ট হ'ব, কাইলৈকে থাকিব তেনেকৈ। তো হেৰু আৰু তাতে আজি সদায় মানে আপোনাৰ 17 ছেপ্টেম্বৰ দিনাখন মা পাপাৰ এনিভাৰ্চাৰী হয়, মানে মোৰ হাহুমা পাপা কথা কৈছোঁ। তো তেওঁলোকৰ সদায় এনিভাৰ্চাৰী পৰে আৰু সেইদিনাখনে বিশ্বকৰ্মা পূজা পৰে মানে। তো এবাৰ মায়ে তাকে কৈছে বিশ্বকৰ্মা পূজা আজি ৰাতি 8টা পৰা যেতিয়া ষ্টাৰ্ট হৈছে, কাইলৈহে হ'ল ধৰক পূজা। এবাৰহে যি মাহঁতৰ মানে এনিভাৰ্চাৰীটো পূজা দিনাখন নপৰিলে আৰু। তথাপিতো ৰাতিপুৱা যিহেতু ষ্টাৰ্ট হ'ব, মাক কৈছোঁ পৰিছে তো অলপ হ'লেও। তো আজি হৈছে মাহঁতৰ এনিভাৰ্চাৰী আৰু এতিয়া দেখিছে এই দুটাই বাজিব হ'লহি। এতিয়াহে মই ষ্টাৰ্ট কৰিবলৈ সময় পাইছোঁ। মানে কি হ'ল, ৰাতিপুৱা উঠিলোঁ তাৰ ভাবিলোঁ মই আজি ব্লগ এটা বনাম, মাহঁতক যিহেতু গিফ্ট চিফ্ট দিয়া মেলা হ'ব। কিন্তু কি হ'ল, শুই উঠে প্ৰথমতে কিটচেনলৈ গ'লোঁ। কিটচেনলৈ গৈ আজি চবেই মানে মাহঁতৰ এনিভাৰ্চাৰী বুলি মৰ্ণিঙত পুৰি খাম বুলি ক'লে। কালি ৰাতি মটৰ তিয়াই থোৱা হ'ল, তাৰপৰা সেই পুৰি চুৰি বনালোঁ। আৰু যিহেতু আমাৰ ঘৰত ছটা, তাৰপৰা মুনু বাইদেউৰ সৈতে সাতজন মানুহ হৈ যায়গৈ, তো চবলৈ আপোনাৰ বনাওঁতে বনাওঁতে অলপ সৰহকৈ বনাব লাগে। তো সেই বনাওঁতে বেলুতে মেলোতে যিহে গৰম পৰিছে, হাই হাই, এবাৰ গৰম নকমিব নেকি বাৰু? আগতে ছেপ্টেম্বৰত ইমান গৰম যে নপৰে, এবাৰ ইমান গৰম পাইছোঁ মই, এনেকৈ না ঘামি অৱস্থা। ৰাতিপুৱা গা চা ধুই গ'লোঁ কিটচেনলৈ, যে চাহ তাহ বনাই পিনি পুৰি বেলিছোঁহে, মানে মই বনোৱাই নাই, ঘামি শেষে আৰু। তথাপিতো মই বোলো নাই বোলো, দেখি যেতিয়া উঠিলে চাহ খাব গ'ল, তো মই দেখিক ক'লোঁ ব'লা বোলো গিফ্টটো এতিয়াই দি লওঁ, কাৰণ আকৌ খাই মেলি দিয়ালৈকে মানে দেৰিয়ে হৈ যাবগৈ। তো সি যেতিয়া চাহ খাব ওলাই গৈছিলে, তেতিয়া মই ৰুমলৈ আহি পটাপট মা শাড়ীখনো ভৰাই দিলোঁ। মানে কি, আগতে মই ভিডিঅ' কৰি থ'বলৈ নহ'ল বস্তুকেইটাৰ। একচুৱেলি শাড়ীখন মই কিনিছিলোঁ আৰু পাপাৰ কাৰণে জিন্স এটা ল'লোঁ, সেইটো কালি লৈছোঁ। কালিও মই ভাবিলোঁ হা ভিডিঅ' অলপ বনাম বুলি, কিন্তু গৈ যা দেখি কালি ফিল্ড আছিলে। ফিল্ডৰ পৰা আহোঁতে আহোঁতে আপোনাৰ 8টাই বাজিব হ'ল, 8টামান বজাত আমি গৈছোঁহে মানে। চ' সেইটো কাৰণে লৰালৰিকৈ গৈছোঁ যে, আৰু যিহে গৰম, মই কি ক'ম আৰু আপোনালোকৰ গৰমৰ কথা। তো ভিডিঅ' কৰা নহ'ল আৰু জিন্সটো ল'লোঁ। তাৰপৰা আহোঁতে লোকেল চিকেন অলপ লৈ আহিলোঁ। ছেটাৰডে আৰু ছানডে আমাৰ দুইদিন খোৱা হয় আৰু পূৰা, বাকী কেইদিনতো খোৱা হয় কিন্তু লোকেলটো মানে খোৱা হয় এইকেইদিনত। তো কালি অনা হ'ল, তাৰপৰা আহি পিনি আকৌ তাৰপৰা 9টা বজাত আহি মই বনাইছোঁহি। ভাবকচোন, খাওঁতে খাওঁতে আমাৰ 10:30 হৈ গ'লেই ন, মই আমি দেৰিকৈ খাওঁ। তথাপিতো তো কালি সেইটো কাৰণে ভিডিঅ' কৰা নহ'ল বস্তুকেইটাৰ। তো ৰাতিপুৱা মৰ্ণিং ভাবিলোঁ কৰিম বুলি, কিন্তু তালৈ গ'লত পুৰি কথা আহিলত আকৌ সেইবোৰ ষ্টাৰ্ট হৈ গ'ল, আমি দুইজনী পূৰা লাগি গ'লোঁ সেইবোৰত। তো ঘামি মানে শেষে হৈ গ'লোঁ নাই ন, ভাবিলোঁ ব্লগটো এতিয়া নকৰোঁ, পিছত গা চা ধুই কৰিম। খালি এই জাষ্ট 1:30 বজাত খতম হৈছে, মাক খাবলৈ বাঢ়ি মেলি দি থৈ মই বোলো নাই বোলো, মই এতিয়া ব্লগটো ষ্টাৰ্ট কৰিমেই মানে। মই আপোনালোকক দেখাম ডিকিয়ে পুৰা গাড়ী ধোৱাত বিজি আজি। কালিয়ে ধোৱা কথা আছিলে, কালি তাৰ ফিল্ড ওলালে কাৰণে এতিয়া পুৰা ধুই আছে। এখন গাড়ী সি নিজে ধুৱে, এখন ধুৱাই আনে আৰু বাকী বাইকো ধুব এতিয়া। আৰু মই কাপোৰ ঘটিছোঁ, সেইসোপা কাপোৰ এতিয়া কাপোৰখিনিও জাপিম। প্ৰথমতে কাপোৰ চাপোৰখিনি জাপি একেবাৰে বাহিৰত ওলাই আপোনালোকক মই দেখাই আছোঁ। আৰু লগতে মই কেইটামান বস্তু অৰ্ডাৰ কৰিছিলোঁ মানে চুলিত আৰু মুখত লগাবলৈ, সেইকেইটা আপোনালোকক দেখাইছোঁ। ৰ'ব, পৰা আছিলে কিন্তু মই এচিটো চলাওঁতে ল'লোঁ, আকৌ ৰুমটো ঠিক কৰিব লাগিব। এইকেইটা চাওক, এইকেইটা মই দেখাইছোঁ ৰ'ব ভালকৈ।
নাইকা পৰা অৰ্ডাৰ কৰো জি কসমেটিক্স হক জি দৰকাৰী বস্তু হক এবাৰ ভাবিলো পার্পলত মানে বহুতে ৰিভিউ দি আছিলে যে এনেকুৱা পাউডাৰ যিখিনি পাউডাৰ থাকে ফেচ পেক হিচাপে লগাব পাৰি বা চুলিত লগাব পাৰি এইখিনি মানে এইটো আলপছ গুডনেছ নেকি তেওঁলোকৰ এইটো মানে হেৰিত পায় বুলি পার্পলত মানে ভেৰাইটিছ আছে বুলি মই মানে ইউটিউবৰ ভিডিঅতে দেখিছিলোঁ তো দেখি পেনি মই এপটো ডাউনলোড কৰি অৰ্ডাৰ কৰিলোঁ আৰু এটাৰ লগত এটা ফ্ৰীও পালোঁ অফাৰ চলি আছিলে তো মই ভালেই পালোঁ আৰু তো এইকেইটা অৰ্ডাৰ কৰিলোঁ দেখাই দিছোঁ আপোনালোকক কি কি হয় ফাৰ্ষ্টটো হৈছে এলপ্স গুডনেছৰ বিটৰুট পাউডাৰ হয় এইটো আপোনাৰ ফেচতো পাৰি আৰু চুলিটো পাৰি মই দুইটা হোৱাকে লৈছোঁ একচুৱেলি মোৰ চুলিৰ কাৰণে লাগে চুলি একো কেয়াৰ নলওঁ আৰু গৰমৰ কাৰণে ইমানেই বেছি সৰিছে চ' সেইটো কাৰণে আৰু এইটো আপোনাৰ প্ৰাইচটো ইয়াত লিখা 99 আছে কিন্তু কোনোবা এটা লোকৰ কোনোবা এটা ফ্ৰী তেনেকুৱাকৈ পাইছিলোঁ এতিয়া অফাৰটো চলি আছে মেবি আপোনালোকে পার্পলৰ ল'ব পাৰিব তাৰপিছত আৰু এটা লৈছোঁ ভিংৰাজ চুলিৰ কাৰণে লৈছোঁ এইটো ভিংৰাজ তাৰপিছত আৰু যিটো আমলা পাউডাৰ এইটো আমলা পাউডাৰটো মই আগতেও লৈছিলোঁ এমেজনত লৈছিলোঁ এইটোৱে লৈছিলোঁ এমেজনৰ পৰা লৈছিলোঁ তেতিয়া লগোৱাই নহ'ল তেতিয়াই গুচি গ'ল চ' সেইটো কাৰণে আকৌ এবাৰ অৰ্ডাৰ কৰি দিলোঁ এইটো তাৰপিছত আৰু এটা চেণ্ডেলউড যিটো আপোনাৰ চন্দন পাউডাৰ সেইটো অৰ্ডাৰ কৰিছোঁ তাৰপিছত আৰু দুটামান কৰিম বুলি ভাবিছিলোঁ কিন্তু মই এবাৰ মানে আহেনে নাহে চাই লওঁ ভাল তাৰপিছত অৰ্ডাৰ কৰিম বুলি ভাবিলোঁ এটা অৰেঞ্জ পিল পাউডাৰ হয় সেইটো আগতে মই ইউজ কৰোঁ মই বহুত ভাল পাওঁ একদম তো একেবাৰে মিক্স কৰি পিনি আপোনাৰ কি হয় ধৰক আমলা পাউডাৰ অলপমান তাৰপিছত ভিংৰাজ পাউডাৰ দুচামুচমান মিক্স কৰি তাৰপৰা মিঠি পাউডাৰ তেনেকুৱা কিবাকিবি পায় তো সেনেকুৱাখিনি যেটা আপোনালোকে বিচাৰে আৰু এড কৰিব মই বৰ্তমান এতিয়া প্ৰথমতে এই দুটা লগাই লওঁ তাৰপিছত সেইকেইটা অৰ্ডাৰ কৰিম যেতিয়া মই আপোনালোকক দেখাম আৰু তো ইয়াৰ লগত আপোনালোকে তেল অকণমান বা দহি তেনেকৈও মিক্স কৰিব পাৰে মই নাৰিকল তেলৰ লগতে মিক্স কৰি পিনি আগতে লগাইছিলোঁ চ' সেইটোৱে আকৌ লগাবলৈ ষ্টাৰ্ট কৰিম এতিয়া আৰু ৰুমটো আজি ঠিক কৰিম বুলি ভাবি ঠিক কৰা নহ'ল সময় যিহেতু নাপালোঁ আজি মই অকণো আৰু পাছবেলালৈ আজি ঢেকীয়াখোৱা নামঘৰ যাম আগবেলা যোৱা কথা আছিলে কিন্তু নহ'বগৈ টাইম মই গম পালোঁ চ' সেইটো কাৰণে নাই বোলো পাছবেলাই যাম তাৰপৰা সেয়াই আৰু দিনটো ৰাতিলৈ খালি আমাৰ আজি স্পেচিয়েলকৈ খানা বনাব লাগিব আৰু দুপৰীয়া যিহেতু মাও নামঘৰ যাব আকৌ আমিও যাম আবেলি ঢেকীয়াখোৱা নামঘৰ তো সেইটো কাৰণে মাছ মাংস একো বনোৱা নাই পাপাই মাছটো এতিয়া ফ্ৰাই কৰিছে মাছবোৰ বহুত ফুটে যে নহ'লে মায়ে পাপাকে সেইটো কাৰণে কৰিয়ে থ'ব গৈছে এতিয়াই তাৰপৰা ৰাতিকে লোকেল চিকেন বনাম আৰু কালি বনোৱাখিনি আছে এটা আগতে বনোৱা আপোনাৰ ব্ৰইলাৰ চিকেনখিনিও আছে সেয়ে তাই মই সেইটোকে পাতিছোঁ বোলো আকৌ বনাম নে সেইখিনিয়ে ক্ৰিয়েট কৰোঁ ৰিক্ৰিয়েট কৰোঁ সেইটোৱে ভগৱানে জানিব আৰু আজি ৰাতিকৈ আমাৰ স্পেচিয়েল খানা আছে দুপৰীয়া যিহেতু এতিয়া মাও নামঘৰ যাব আকৌ আমিও ঢেকীয়াখোৱা নামঘৰ যাম চ' সেইটো কাৰণে চিকেন মাছ এইবোৰ খাই যাবলৈ ভাল নাপাওঁ যে তো ৰাতিকৈ ভালকৈ বনাব লাগিব পূৰা তো এতিয়া মাছৰ ৰাতিকৈ কি আইটেম বনাওঁ ভাবিব লাগিব আৰু ইভিনিঙৰ পৰা তো সেয়াই আৰু যিমানে নহওক দিয়কচোন এনিভাৰ্চাৰী বুলি ক'লে কিমান ভাল লাগে ন ঘৰত তাতে কাৰোবাৰ আৰু আজিকালি মানুহৰ লাইফত ইমানেই টেনশ্যন ইমানেই কিবাকিবি চলিয়েই থাকে আপোনাৰ কেৰিয়াৰ ৰিলেটেড হওক হেল্থ ৰিলেটেড হওক নিজৰ হেল্থ নহ'লেও পৰিয়ালৰ কিবা নহয় কিবা ইমানেই মানে টেনশ্যন চলিয়েই থাকে আপোনাৰ চব ফালৰ পৰা কিবা নহয় কিবা এটা আছে এতিয়া বহুতে কয় বা আপুনি ইমান হাঁহি থাকে সঁচাকৈ এতিয়া আপোনাৰ লাইফটো ভাল লাগে কিন্তু অভিয়াছলি মই হাঁহিটো থাকিমেই ন মানুহৰ লাইফে হয় কিন্তু বাট এনেকুৱা নহয় যে টেনশ্যন বা একো হেৰি নাইকিয়া তেনেকুৱাতো কাৰো নহয় তো তাৰ মাজতে যেতিয়া এনেকুৱা সৰু সুৰা অকেজন হওক বা পূজা হওক ঘৰত নাম হওক এনেকুৱা কিবাকিবি হ'লে কি হয় মনটো বহুত বেছিয়ে ফ্ৰেছ লাগে তো মই বহুত বেছি ভাল পাওঁ এনেকুৱা চেলিব্ৰেশ্যন সৰু সুৰাকৈ কৰি থাকিবৰ কাৰণে মই এইটো মানে অভ্যাসে মই বেলেগ ভাল পাওঁ আৰু ফূৰ্তি লাগে মোৰ তো সেয়াই জাপিলৰ জাপিলৰ কথা কৈ আছোঁ দেৰি হ'বগৈ মোৰ এইটো ড্ৰেছৰ লিংক মোক বহুতে খুজিছিলে যোনে যোনে খুজিছে সকলোকে মই দিয়ে দিলোঁ একদম পাতল হয় ঘৰত পিন্ধিবৰ কাৰণে ইমানেই বেছি কমফৰ্টেবল নহয় আৰু সদায় কি হয় ডাল কালাৰ কাপোৰ পিন্ধি থাকিলে চাবচোন মনটো কিবা তেনেকুৱা নিচিনাই হৈ যায় চ' সেইটো কাৰণে মাজে মাজে মই ব্ৰাইট কিবা কিবি পিন্ধোঁ ভাল পাওঁ মই পিন্ধি আগতে লৈছিলোঁ কুইলখন অকণমান লেতেৰা হ'ল সেইটো কাৰণে এইখন উলিয়ালোঁ যি উলিয়ালোঁ এতিয়া এইখন মানে আপোনাৰ নভৰুৱাই হ'লোঁ আৰু পুৰা বাইক ঘৰত বিজি আছে ৰ'দত একদম বেচেৰা আজি অৱস্থা বেয়া হৈ গৈছে তাত এয়া ডিকি ধুই মেলি হলত আমি লাঞ্চ কৰিব ল'লোঁ আমি লাঞ্চ কৰোঁতে কৰোঁতে 4টাই বাজিব হ'ল তাৰপিছত আকৌ আমাৰ ঢেকীয়াখোৱা নামঘৰো যাব আছে ন তো লৰালৰিকৈ খাই মেলি আজৰি হৈ লৈছোঁ হেল্ল'
मैं अपना कैसी मैं कपड़ज पिन्ह ललो पटापट रेडी हो लो बेसि साउंड मैंने कमको कैसी डिगी अकुशे आज गोटे दिन तो कमे हल जो कल तर गोटे दिन तो फिल्ड कम कर पानीलगा निचना हो गा तो अब भल्ला ना कहे सो तो शुभ दिल्ली चुपचाप आसो इतना ही बाथरूम में जाते मैं बोलो अपना किनो लगा देखा दूँ जीत नाम घर जाम बेसि एक करा ना तक गरमो दिन है और बहुत कह मूल बा मेकअप कर जाए निकी अक मैं मेकअप कर एक्सुअलि नजाँ कि मैं जो आईब्रो आईलाइनर लिपस्टिक तीन बस्तु लग मूँ मेकअप कर निचिन लगे मैंने तथा तो मैं मुखत अक बीबी जी पंच क्रीम सीट अक जास्ट लगे तार ऊपर अकन कम्पेक्ट पाउडर तो लगे दीसूँ कारण बहुत बेसि घमी मैं जानवे सीट कारण बेलेग एक ना और आईब्रो तो मैं आको मैं मैं आंकते आंकते मैंने भल्ला हो गल ना और मोर एने बहुत टाइम लगे टिक्सा हो जाए मैंने आंकी और आईब्रो आंकने मैं सदा यह दो कलर यूज करूँ मैं लोरियल पेलेट आसने यूज करूँ भराई थोड़ा इतने दो कलर आसने खत्म हम हल सी दूटा दिए आंकी दिल पटक से ब्राश दिए मोर पिटिक्सा हो जाए मैंने इतना तार पिछत आईलाइनर लगाले लैकमी तो सिम्पलते लगाई इटो लगवा ना इटो अपना लैकमी आइकनिक जी सीट अपना वाटरप्रूफ टाइप हो जाए मैं क्या भा मैंने विनका थकिले दिन तो थकाक लगा नर्मेली ये मैं कम्फर्टेबल पाँ सैया लगे और एक लगवा ना और मैं भाई स्लाइट के अक ब्लाश तो लगे दूँ लिपस्टिकटा लगे अपना मैं सदा एक अपनी एक लगे थके मेबलिनर जी मैं लगाऊँ लवर है 15 ये मैं भल पाँ से तो रिसेंटली मैं और ललो हाँ मैं कल फर्स्ट टाइम लगे लगे पे मोर भल लगिले दें सो यू कारण आज लगे जाम भाई सीटे मैं देखा यह पेकर लो पेकर एडर भी आज 40 मैं मिनी तो अर्डर कर फर्स्ट ट्राई करे तो धुनिया कलर और मैं बिंदी एक सजाते लगा इतने डांगर लगाले मैं निजे शूट नक निचना फील है मैंने तो सै तो डान मैं मेकअप और मेकअप मैंने शेक ना जिकन कर इयरिंग्स एजू पिंध ललो घड़ी पिंधे इफाले ब्रेसलेट एडल पिंधे इमान बाकी सबिरदा आसे सबिरदार फोन फोन आको मोर टेंशन हो गई आक सबिरदा कि हल बोलो तक उठाले आसे सबिरदा चाकी ताते किनी लम बुली कैसे दिके सो ताते लै लाओ आमी गाड़ी सेंडल खुली मिली ललो ya yeah.
घामी गई न रोद गरम आको कि मानु बहुत बेसि ते आज कल शेष हम आज सान्डे नामघर ऊल्ह जेलेपी ललो जेलेपी देखी पे खाने मन गल जो घर कारण जेलेपी ललो तक खाल और इन धुनिया लगिले ना खा बहुत दिन मूर खाई दुर्गा पूजा खाने सब 200 हेलो घर पाल घर पाते आठटा पंद्रह मानी हल पे माँ कस जेलेपी खाई लाण अलरेडी ठंडा हल नलमोस्ट मानने तेने पटापट दिल तरपाल रूम इतना ड्रेसे चेन्ज कर जाचेन जीत आज एनिवर्सरी स्पेशियल बनाब लगे माँतर कारण तो इतना प्लाविता किचेन सोमाले तबाकि मैं लगे भागि करूंगे तारपरा गई पे आज बहुत बेसि भल लगिले और बहुत बेसि मानू आसे तो भलो लगिले मानु मानुबू भल लगे दिन इन धुनिया धुनिया छाली गई से मैं अक बेगटे ललो बेलेग एक नललो कारण जुवेलरि लबलिया ना सोटो कारण बेग एटे ललो बेग तो प्राइजो बहुत नह 200 लोले मोरपुर सर सजा 100 और 150 आसे सरक मैं नललो सो कारण ये ललो ये अपना देखा नो मोर बहुत बेसि भलो लगिले बोटो कारण तो ये ललो क्वालिटी एकदम बेहद ना भल मैं चेन्ज तो कर लं तथा तो मैं भिडिओ सामरी इतने कह दी कारण पीछे कि है मैं थकी गुस जाए कबले जो भिडिओ भल लगिले तेन लाइक शेयर एंड अपना सबसक्राइब कर एक बार नपहर आगते अपना मोबाइल जिम्मेदार बेसि लाइक दिए आज लाइक तो कमी गए सो प्लीज अपना बहुत एकदम पूरा भरपूर कर लाइक दिय और अपना फ्रेंड्स एंड फेमिली भिडिओ शेयर करते बहुत मानु मोर जड़ित हम पड़े तो सैर और भिडिओ तो सै के लगे कमेन्ट सेक्शन में जाना दी अपना और मोर नतुन लिपस्टिकर शेड तो कैनक लगे सीट जाना तो इतना साढ़े आठटा हम हम चेन्ज कर लव यू ऑल खाना बनाते और भिडिओ कर नलरेडी आम लेटे बहुत आइटेम बनबलगा आफे लोकल चिकेन तरपत चिकेन मटन पोलाओ तर माये मसर जोल बनाले और भात प्लेन राइस तैनक सै मिलीजुल गोटेखे खाल रेडी कर लो बाउल आम अपना इन सरक देखा दीस पटापट तो भिडिओ इमें सामरी दीस दे बाय लव यू ऑल।